সকলোকে সুপ্ৰভাত জনাইছো আৰু আজি আহকচোন ডিয়ামো সিল্ক হাউসত নতুন কি কালেকশন আহিছে চাব আপোনালোকে ডাইৰেক্ট আপোনালোকৰ ওচৰত মানে আনবক্সিং কৰি দেখাম আজি বস্তাটো বেছি ডাঙৰে ললো প্ৰায় মোৰ সমানেই লৈছো আৰু ইয়াতে মানে বহুত ধুনীয়া ধুনীয়া তাঁতশালত বোৱা কাপোৰ আহিছে বিশেষকৈ ডিসকাউন্টটো আছে আমাৰ ডিয়ামো সিল্ক হাউসত লগতে অফাৰ আছে মানে আজি অফাৰ প্ৰাইজত আপোনালোকে ল'ব পাৰিব ধুনীয়া ধুনীয়া তাঁতশালত বোৱা মেখেলা চাদৰ গতিকে আপোনালোকে ভিডিঅ'টো শেষৰলৈকে চাই থাকিব আৰু আপোনালোকৰ সন্মুখতে মই আপোনালোকৰ ওচৰত ধুনীয়া ধুনীয়া কাপোৰ আনবক্সিং কৰি দেখাম এইবিলাক সকলো ধৰণৰ মেখেলা চাদৰ আহি পাইছে তাঁতশালত বোৱা আৰু আজি বিশেষকৈ বোৱা মেখেলা চাদৰ লাভ কৰিব আপোনালোকে 1300 টকাত মাত্ৰ 1300 টকাতে ঘৰত বহি অৰ্ডাৰ কৰিব পাৰিব আৰু এইবিলাক ধুনীয়া ধুনীয়া কালাৰত আহিছে নুনি কটনৰ মেখেলা চাদৰ আপোনালোকে লাভ কৰিব মাত্ৰ 1900 টকাত আপোনালোকে ঘৰৰ পৰাই অৰ্ডাৰ কৰক আৰু লগতে আহিও ল'ব পাৰিব এইবিলাক বিভিন্ন ধৰণৰ তাঁতশালত বোৱা মেখেলা চাদৰ গৰমৰ দিনত পিন্ধা বিৰাট কমফৰ্টেবল আৰু কপাহী সূতাৰ মেখেলা চাদৰ আহিছে গতিকে আপোনালোকে পিন্ধিও ভাল পাব আৰু লৈও ভাল পাব বিশেষকৈ আগতীয়াকৈ আপোনালোকে দুৰ্গা পূজাত পৰিধান কৰিবৰ বাবে ৰাখিব পাৰে কাৰণ এই দামত আপোনালোকে নেক্সট ভিডিঅ'ত আপোনালোকে নাপাব বা পূজাৰ আগত এই দামত কিন্তু আপোনালোকে নাপাব গতিকে এতিয়া যিহেতু অফাৰ দি আছো সকলো ধৰণৰ মেখেলা চাদৰৰ ওপৰত গতিকে আপোনালোকে সুবিধাটো ল'বৰ বাবে আজি আপোনালোকে বুকিং কৰি লৈ ৰাখিব পাৰিব এতিয়া বাৰু আপোনালোকক যিহেতু ডিয়ামো সিল্ক হাউসত অফাৰ চলি আছে গতিকে অফাৰতো আপোনালোকে ল'বই পাৰিব কম দামত 1300 টকাত লাভ কৰিব এনেকুৱা ধুনীয়া ধুনীয়া মেখেলা চাদৰ গতিকে আপোনালোকৰ যদি ভাল লাগে আপোনালোকে সোনকালে অৰ্ডাৰ কৰি ল'ব আৰু লগতে আমাৰ শ্ব'ৰুমত আহিও ল'ব পাৰিব চাবচোন সিলভাৰ গুণৰ কাম কৰা এইকেইটা যোৰা আৰু লগতে এই ডিজাইনটো যে মই দেখাইছো এই ডিজাইনটো কিন্তু আপোনালোকে বাহিৰত 1550 টকাৰ তলত নাপাব কিন্তু আজি ডিয়ামো সিল্ক হাউসত আপোনালোকে লাভ কৰিব মাত্ৰ 1300 টকাত এয়া বিভিন্ন ৰঙত আহি পাইছে আৰু এইবিলাক ডিজাইনো ধুনীয়া আৰু সকলোৱে পিন্ধিব পৰা আৰু বিশেষকৈ এইকেইটা যোৰা আপোনালোকে ভাবিব পাৰে যে কম দামত দিছে বেয়া কাপোৰ নেকি আচলতে একেবাৰে ভাল কাপোৰ মানে এক নম্বৰ কাপোৰ বুলিব পাৰি কাৰণ খালৰ পৰা আহি পাইছেহে আৰু এয়া দেখিছে নহয় কিমান ধুনীয়া ধুনীয়া ৰঙা বুলি ক'লে ৰঙাত মানে কপাৰ গুণাৰ আছে সিলভাৰ গুণাৰ আছে গতিকে মই এনেকৈ অলপ খুলি দেখাই দিছোঁ যাতে আপোনালোকে গম পায় আৰু অৰ্ডাৰ যিযোৰ কৰিব সেইযোৰ কাপোৰে পাই যাব স্ক্ৰীনশ্বটটো মাত্ৰ ভালকৈ ল'ব আপোনালোকে আৰু হোৱাটছআপত পঠাই দিব এয়া চাবচোন কালাৰকেইটা বিৰাট ধুনীয়া ধুনীয়া আৰু ৰ'ব আপোনালোকে যদি ভিডিঅ'টো চাই আছে যদি ভাল পাইছে কালেকশ্যনটো যিমান পাৰে শ্বেয়াৰ কৰি দিব শ্বেয়াৰ কৰিও আপুনি এযোৰ কাপোৰ ল'ব পাৰিব মানে টকা নিদিয়াকৈ শ্বেয়াৰ কৰিও আপোনালোকে ল'ব পাৰিব যদি আপোনালোকে সৰ্বাধিক শ্বেয়াৰ কৰে তেতিয়া আপোনালোকৰ কাৰণে ফ্ৰী গতিকে যিমান পাৰে শ্বেয়াৰ কৰক যাতে আজিৰ অফাৰটো সকলোৱে ল'ব পাৰে আৰু আপুনিও এযোৰ যাতে কাপোৰ ল'ব পাৰে আৰু এতিয়া চাব এই কালাৰটো বহুত ধুনীয়া ইয়াতে মানে যিটো তলৰ ডিজাইন সেইটো অলপ বেলেগ আছে মই সেইকাৰণে দেখাই দিছোঁ তেনেকৈ আৰু এইযোৰ চাব এইযোৰ হালধীয়া সিলভাৰ গুণাৰ কাম কৰা আছে বটল গ্ৰীণ কালাৰ খুবেই ধুনীয়া ডিজাইন কিন্তু বহুতখিনি আহিছে কিন্তু মই আপোনালোকৰ ওচৰত কেইটামান ডিজাইন দেখাম গতিকে চিৰিয়েলি দেখাইছোঁ যাতে মানে কি আপোনালোকেও গম পায় আৰু মোৰো যাতে অলপ খেলি মেলি নহয় তাৰ কাৰণে মই একে ডিজাইনৰ কালাৰবিলাক প্ৰথমতে দেখাই লৈছোঁ তাৰপিছত বেলেগ ডিজাইনৰ কালাৰবিলাক এনেকৈ মিলাই গৈ দেখাই থাকিম মানে ইযোৰ সিযোৰ দেখালে মোৰো অলপ খেলি মেলি লাগে আৰু আপোনালোকৰো খেলি মেলি লাগিব পাৰে যিহেতু দামবিলাক বেলেগ গতিকে এইযোৰ 1300 টকা লেভেণ্ডাৰ কালাৰত এইযোৰ আছে আপোনাৰ অলপ কাঢ়া বেঙুনীয়াত আছে ৰঙাত আছে চকলেট কালাৰত আছে মানে সকলো কালাৰতে আছে মাত্ৰ 1300 টকাত লাভ কৰিব এই কাপোৰযোৰ বহুতে পচন্দ কৰে যোৱা বছৰ আমি বহুত বেছি চেল কৰিছোঁ সেইকাৰণে এবাৰ বেছিকৈ বনোৱাই আপোনালোকৰ ওচৰত আগবঢ়াই দিছোঁ যাতে সকলোৱে নিজৰ মন পচন্দৰ ৰংটো মানে পচন্দ কৰি ল'বলৈ সুবিধা পায় এয়া চাব এয়া এযোৰ আছে গুণাৰ আছে আৰু আপোনাৰ সূতাৰ আছে এইযোৰ গুণা আৰু সূতা কপাৰ গুণা আৰু ৰঙা সূতাৰ কাম কৰা এইযোৰ আকাশী ৰঙত কপাৰ গুণা আৰু ৰঙা সূতাৰ কাম কৰা আছে তাৰপিছত গুলপীয়া আছে মানে প্ৰত্যেকটো কালাৰে আছে কি কালাৰ নাই মানে আপোনালোকে জনাবচোন কমেণ্ট কৰিব যদি গোটেইকেইযোৰ কাপোৰ চাইছে আৰু এইযোৰ যে ইমান পাতল লেভেণ্ডাৰ কালাৰত চাওকচোন মুঠতে কালাৰ কৈছোঁ নহয় বহুত কেইটা কালাৰ আছে আৰু কালাৰ আছে আৰু বস্তাত আছে কিন্তু মই আজি সেইখিনি নেদেখাওঁ মই যিমানখিনি পাৰোঁ আপোনালোকক খুলি দেখাই দিছোঁ যাতে আপোনালোকে ধুনীয়াকৈ চাব পাৰে নেক্সট এইযোৰ চাব এইযোৰ আছে বহুত ধুনীয়া চাওক এইযোৰ আপোনাৰ কি ক'ম কালাৰটো মই মানে মনতে অহা নাই এয়া চাওক এইযোৰ নীলাত আছে ৰঙা আৰু আপোনাৰ বগা বুটাৰ কাম কৰা নেক্সট এইযোৰ আছে এইযোৰো বহুত ধুনীয়া হয় ইয়াতে সিলভাৰ গুণাৰ কাম কৰা আছে
এযোৰ চাব এযোৰ আপোনাৰ সি গ্ৰীন কালাৰ আছে আপোনালোকৰ ওচৰত আৰু এটা ধুনীয়া ডিজাইন লৈছোঁ এই ডিজাইনটো কেনেকুৱা লাগিছে কমেণ্ট কৰিবচোন আৰু আপোনালোকে এনেকুৱা হেভি ডিজাইনৰ মেখেলা চাদৰ আজি লাভ কৰিব মাত্ৰ 1400 টকাত মানে 1400ত লাভ কৰিব ইমান ধুনীয়া ধুনীয়া হেভি ডিজাইনৰ ষ্টেপল কটনৰ মেখেলা চাদৰ এতিয়াহে আপোনালোকে পূজাৰ কাৰণে লৈ ৰাখিব পাৰে পিছত কিন্তু এইটো দামত লাভ নকৰিব 1400 টকাত আপোনালোকে এনেকুৱা ডিজাইনৰ কাপোৰ পাছত ক'তো নাপাব এতিয়া ডাইৰেক্ট ডিয়ামো চিল্ক হাউচৰ পৰা লাভ কৰিব আৰু এই ডিজাইনটো যে দেখিছে এই ৰঙাযোৰ আকৌ আহি পাইছে ৰঙা আৰু নীলা এই দুটা কালাৰত বনোৱা হৈছে এয়া আপোনালোকে 1500 টকাত লাভ কৰিব নেক্সট এইযোৰ চাব এইযোৰ বগা বুটাৰ কাম কৰা এইযোৰ কিন্তু এতিয়া 1400 টকাতে লাভ কৰিব এইযোৰ আপোনালোকে 1800 টকাৰ তলত ক'তো নাপাব এইযোৰ আপোনালোকে বৰ্তমান ডিয়ামো চিল্ক হাউচত 1400ত লাভ কৰিব কালাৰ ভেৰাইটিছ আছে আপোনালোকে যিযোৰ পছন্দ লাগে স্ক্ৰীনশ্বট লওক আৰু সোনকালে আমাৰ স্ক্ৰীনত দিয়া নাম্বাৰটোত পঠাই দিয়ক ৰঙাত আছে নেক্সট এইযোৰ ডিজাইন আছে এই ডিজাইনৰ কাপোৰ আপোনালোকে 1400 টকাত লাভ কৰিব নেক্সট এইযোৰ চাব এইযোৰ কিন্তু যথেষ্ট ধুনীয়া পুৰা কাঢ়া বেঙুনীয়াত গুণাৰ কাম আৰু সূতাৰ কাম কৰা ৰঙাত আছে এইযোৰ হালধীয়া গুণাৰ কাম কৰা আৰু এইযোৰ চাব ইমানেই আনকমন কালাৰটো কফি কালাৰত আছে আৰু এইযোৰ লাভ কৰিব আপোনালোকে 1400 টকাত আজিৰ কালেকশ্যন কেনেকুৱা লাগিছে এটা কমেণ্ট কৰকচোন আপোনালোকে আৰু আমাৰ ডিয়ামো চিল্ক হাউচৰ ভিডিঅ'বিলাক আপোনালোকে কোন ঠাইৰ পৰা চাই আৰু মোৰ কালেকশ্যনবিলাক আপোনালোকে চাই ভাল পায়নে এটা কমেণ্ট কৰি জনাব আৰু লগতে জনাই দিওঁ আজিৰ দামটো কেনেকুৱা পাইছে আপোনালোকে আৰু বিশেষকৈ ডিয়ামো চিল্ক হাউচত 29 জুনৰ পৰা 15 জুলাইলৈকে পুৰা ধামাকা অফাৰ চলি আছে গতিকে সোনকালে আহক আৰু যদি আহিব নোৱাৰে অনলাইন আপোনালোকে বুকিং কৰি ল'ব পাৰিব নেক্সট এয়া কালাৰ আৰু এইটো এটা বহুত ধুনীয়া ডিজাইন চিম্পল ডিজাইনৰ ষ্টেপল কটনতে বোৱা হয় আৰু কাপোৰ বহুত ধুনীয়া ডাঠ হ'ব পিন্ধি ভাল পাব আৰু এই ডিজাইনটো দেখিছে নহয় পুৰা হেভি চাদৰ চিম্পল মেখেলা হেভি আপোনালোকে লাভ কৰিব 1500 টকাত আৰু এইযোৰ ধুনীয়া ফিক্স বৰ্ডাৰ কাম কৰা এইযোৰ 1500 টকাত আপোনালোকে লাভ কৰিব আজি এইখিনিয়ে দেখাইছোঁ আপোনালোকৰ ওচৰত যিখিনি মেখেলা চাদৰ দেখাইছোঁ আপোনালোকে 1300 টকাৰ পৰা ল'ব পাৰিব যদি ভাল লাগে আপোনালোকে স্ক্ৰীনত দিয়া নাম্বাৰটোত যোগাযোগ কৰিব আৰু যদি আপোনালোকে আহি ল'ব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে মঙলদৈত থকা ডিয়ামো চিল্ক হাউচত আহি ল'ব পাৰিব আমাৰ ঠিকনা হৈছে মঙলদৈ টাউন মঙলদৈ চাৰিআলি ক্লক টাৱাৰ ওচৰত হয় জোনাকী কেবিন ফাৰ্ষ্ট ফ্ল'ৰত আছে গতিকে ইয়াতে আহিও আপোনালোকে এনেকুৱা নতুন ডিজাইনৰ মেখেলা চাদৰ ল'ব পাৰিব আৰু বিশেষকৈ নুনি কটনৰ যিখিনি কালেকশ্যন আহিছে মই আপোনালোকৰ ওচৰত অন্য এটা ভিডিঅ'ত লৈ আহিম গতিকে আমাৰ ফেচবুক পেজটো আপোনালোকে চাই থাকিব আৰু অফাৰৰ 1900 টকাৰ নুনি কটন আপোনালোকে নেক্সট ভিডিঅ'ত দেখা পাব ধন্যবাদ